অসমৰ বন্যাক্ৰান্তক চৰম ভেঙুচালি মোদী কেবিনেটৰ। বানৰ মাজত ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য চালে মোদী চৰকাৰৰ মন্ত্ৰীয়ে। মাছক খাদ্য খুৱাই বানপীড়িতক উপহাস শক্তিমন্ত্ৰী মনোহৰ লালৰ। শক্তি আৰু নগৰ উন্নয়ন মন্ত্ৰীৰ হৃদয়হীনতাত স্তম্ভিত ৰাজ্যবাসী। নিৰ্বাচনৰ পূৰ্বে প্ৰধানমন্ত্ৰীৰ পৰা গৃহমন্ত্ৰীলৈ সকলোৱে দিয়ে বানমুক্ত অসমৰ প্ৰতিশ্ৰুতি, কিন্তু অসমবাসী বানত পকপকাই থকাৰ মাজতো অসমলৈ আহি এবাৰো বানপীড়িতৰ খবৰ ল'বলৈ আহৰি নাপালে মোদী কেবিনেটৰ এজন মন্ত্ৰীয়ে। বৰং ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য চাই ব্ৰহ্মপুত্ৰৰ মাছক খাদ্য খুৱাই অসমৰ পৰা বিদায় ল'লে মোদী চৰকাৰৰ মন্ত্ৰী মনোহৰ লাল খট্টৰে। মোদী কেবিনেটৰ এইগৰাকী মন্ত্ৰীৰ হৃদয়হীনতাই এতিয়া উদঙাই দিছে অসমৰ প্ৰতি থকা মোদী চৰকাৰৰ আন্তৰিকতাৰ স্বৰূপ। প্ৰতিবেদনৰ আৰম্ভণিতে চাই লওক, নিৰ্বাচনৰ সময়ত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে অসমলৈ আহি কি প্ৰতিশ্ৰুতি দিছিল, কেনেকৈ বান সমস্যা সমাধানৰ কথা কৈছিল। আসাম কি সবসে বড়ি সমস্যা হে বাঢ়। মই আজ ইস সভা কে মাধ্যম সে পুরে আসাম কি জনতা কো আশ্বস্ত কৰনে আয়া হুঁ কি এক পাঁচ সাল হমে ওর দে দিজিয়ে, আসাম কো বাঢ় মুক্ত বনানে কা কাম ভারতীয় জনতা পার্টি কি সরকার করে। নির্বাচন গল, অমিত শ্বাহেও পাহরিলে নিজরে প্ৰতিশ্ৰুতি। সমগ্ৰ অসম বানত কপকপাই থকাৰ পাছতো, 78 জনকৈ লোকৰ বানত মৃত্যু হোৱাৰ পাছতো অসমলৈ এবাৰ অহাৰ আহৰি নাই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। আনকি অসমত বানপানী হোৱাই নাই, বান সদৃশ পৰিস্থিতিহে হৈছে বুলি অসমৰ ৰাইজক উপলুঙা কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ বানাক্ৰান্ত ৰাইজৰ খবৰ ল'বলৈ নাহিলেও অসমলৈ আহিল মোদী কেবিনেটৰ জ্যেষ্ঠ সদস্য তথা কেন্দ্রীয় শক্তি তথা নগর পরিক্রমা মন্ত্রী মনোহর লাল খট্টর। মনোহর লাল খট্টরক আদরিবলৈ ততাতৈয়াকৈ গুৱাহাটীত উপস্থিত হল অসম সরকারের নগর উন্নয়ন মন্ত্রী অশোক সিংঘাল। গুৱাহাটীবাসী 5 দিন ধরে বানত আবদ্ধ হয়ে থাকার পাছতো, এটি কণমানি উন্মুক্ত নলাত উঠি যার পাছতো গুৱাহাটীবাসীর খবর লোবলৈ আহরি নোপা মন্ত্রী অশোক সিংঘালে আদরণি জনালে কেন্দ্রীয় মন্ত্রী মনোহর লালক। কিন্তু অসমৰ নগৰ উন্নয়ন মন্ত্ৰী অশোক সিংহাল অথবা মোদী কেবিনেটৰ শক্তি আৰু নগৰ পৰিক্ৰমা মন্ত্ৰী মনোহৰ লালৰ মাজত আলোচনা নহ'ল অসমৰ বান পৰিস্থিতিক লৈ। অসমৰ বানৰ খবৰ লোৱাৰো এখন্তেক সময় নোলাল কেন্দ্ৰীয় মন্ত্ৰী মনোহৰ লাল খট্টৰৰ। তাৰ সলনি মনোহৰ লাল খট্টৰে মন্ত্ৰী অশোক সিংহালক লৈ উপস্থিত হ'ল ব্ৰহ্মপুত্ৰৰ পাৰত। অসমৰ লাখ লাখ জনতাই বানত কপকপাই থকা সময়ত, শিবিৰে শিবিৰে নৰক যন্ত্ৰণা ভোগ কৰি থকা সময়ত মোদী কেবিনেটৰ মন্ত্ৰী মনোহৰ লাল খট্টৰে পাণবজাৰলৈ গৈ উপভোগ কৰিলে ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য, নদীৰ মাছক প্ৰদান কৰিলে খাদ্য। এয়াই হৈছে মোদী চৰকাৰৰ অসমবাসীৰ প্ৰতি সহানুভূতি, এয়াই মোদী চৰকাৰৰ দায়বদ্ধতা আৰু অসম প্ৰেমৰ আচল নমুনা। অসমৰ হাজাৰ হাজাৰ লোক যি সময়ত আশ্ৰয় শিবিৰত আছে, গুৱাহাটীৰ বহু পৰিয়ালৰ ঘৰৰ পানী যি সময়ত আঁতৰাই নাই, সেই সময়ত অসমত উপস্থিত হৈ কেন্দ্ৰীয় শক্তি আৰু নগৰ উন্নয়ন মন্ত্ৰী মনোহৰ লাল খট্টৰৰ ব্ৰহ্মপুত্ৰৰ সৌন্দৰ্য উপভোগ আৰু মাছক খাদ্য প্ৰদানৰ বিলাসিতা অসমবাসীৰ প্ৰতি উপহাস আৰু বানাক্ৰান্ত ৰাইজৰ প্ৰতি চৰম উপলুঙা নহয়নে? নিৰ্বাচনৰ সময়ত মিঠা আৰু মিছা প্ৰতিশ্ৰুতিৰে অসমবাসীক আভুৱা ভাড়া মোদী চৰকাৰৰ মন্ত্ৰীয়ে দেখুওৱা এই হৃদয়হীন আচৰণে এতিয়া স্তম্ভিত কৰি তুলিছে ৰাজ্যবাসীক। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।